So good evening everyone. আজি আমি ডিসকাস কৰিম টপিক ৰিলেটেড টু আমাৰ যোনটো ৰেলৱে ভেকেন্সি ওকে NTPC গ্ৰুপ ডি এণ্ড NTPC আমাৰ যোনটো ডিগ্ৰী লেভেল আৰু আমাৰ হাই সেকেন্ডাৰী লেভেল ডিগ্ৰী লেভেল আৰু ক্লাছ 10 লেভেলৰ ৰিক্ৰুটমেণ্ট এতিয়া বৰ্তমান আহা নাই কিন্তু আপোনাৰ আগতে 2024 যোনটো হৈছিলে সেইখন এতিয়া এক্সাম হ'ব কিন্তু হা এতিয়া নতুনকে ভেকেন্সি আহিছে সেইটো ভেকেন্সি এৰাৰ পিছত যদি আমি চাওঁ নতুন ৰিক্ৰুটমেণ্ট আহিছে 2026 তাৰে টোটেল ভেকেন্সি আছে 8868 এপ্লাই চলি আছে আপোনালোকক কেনেকৈ এপ্লাই কৰিব লাগে মই পিছত কৈ দিম এইটো কিন্তু এপ্লাই চলি আছে ক্লাছ 12 লেভেল আৰু লগত ডিগ্ৰী লেভেল ওকে এতিয়া চাব এই যোনটো ৰেলৱেৰ ভেকেন্সিটো হয় ন এইটো ADRE বা ষ্টেট লেভেল এক্সামতকৈ বহুত বেছি সুপিৰিয়ৰ হয় কাৰণ সুপিৰিয়ৰ নহয় কিন্তু চেলাৰী ষ্ট্ৰাকচাৰত চেলাৰী বেছি দৰমহা বেছি মেডিকেল ফেচিলিটি বেছি এডুকেশ্যনেল কিবা ফেচিলিটি বেছি কোৱাৰ্টাৰ ফেচিলিটি বেছি দৰমহা বেছি পেঞ্চন পাব ধেৰ ফেচিলিটি একদম আৰু 8 পে কমিশ্যনৰ পিছত আপোনাৰ দৰমহাও বাঢ়ি যাব বহুত বাঢ়ি যাব মানে ষ্টাৰ্টিং আপোনালোকৰ কমচে কম 45 প্লাছ মানে ক্লাছ 12 লেভেলতে আৰু যদি ডিগ্ৰী লেভেলত পায় তেন্তে 50,000 প্লাছ আপোনালোকে আৰামছে পাব তাতে ওকে আৰু ইয়াতে চাব এটা প্লাছ পইণ্ট এইটো হয় আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে আমাৰ বেছিকে নৰ্মেলি ষ্টুডেণ্টবিলাকে পাৰে ইংলিছ কিন্তু যোনে যাৰ অসমীয়া মিডিয়ামটো আছামিজ থাকে সেইটো কি হয় ষ্টুডেণ্টবিলাকৰ কি হয় ইংলিছত অকণমান অসুবিধা হয় আৰু মাৰ্কছ স্ক'ৰ কৰিব অলপ টান পায় তাতে কি হ'ল এতিয়া এই আমাৰ যোনটো ৰেলৱে ভেকেঞ্চি যোনটো গ্ৰুপ ডি গ্ৰুপ NTPC যোনটো এক্সাম হয় তাতে আমাৰ কি হয় ইংলিছ এক্সাম নাথাকে অকল GK থাকিব মেথছ থাকিব আৰু ৰিজনিং থাকিব বাছ এই তিনিটা টপিক থাকিব আপোনাৰ এই তিনিটা টপিকৰ থ্ৰুদি আপোনালোকক চিলেকশ্যন হ'ব টোটেল আপোনাৰ দুটা ফেজৰ হয় CBT 1 মানে কম্পিউটাৰ বেছ টেষ্ট প্ৰথমতে 100টা কুৱেশ্যন হ'ব 100 মাৰ্কৰ কাৰণে হ'ব আকৌ ফেজটো থাকিব মানে আপোনালোকে প্ৰিলিমছটো ক্লিয়াৰ কৰাৰ পিছত ষ্টেজ 1 ক্লিয়াৰ কৰাৰ পিছত আকৌ ষ্টেজ 2 কাৰণে মাতিব ষ্টেজ টোটেল 120 কুৱেশ্যন হ'ব 120 মাৰ্কছ হ'ব আপোনাক সময় দিয়া হ'ব 90 মিনিটছ 90 মিনিটছত আপোনালোকে বস্তুখিনি কভাৰ কৰিব লাগিব ঠিক আছে টোটেল ভেকেঞ্চি আছে আমাৰ 860 আমি টোটেল চিলেবাছ আমি ডিছকাছ কৰিম এতিয়া ওকে চিলেবাছ কোনটো টপিক হ'ব কিমান মাৰ্ক আহিব ইন ডিটেইলছ আমি চাম ওকে চাব এতিয়া RRB NTPC যোনটো HSR ডিগ্ৰী লেভেলত হয় তাতে আপোনাৰ মেথছ লেভেল যদি আমি চাই নাম্বাৰ চিষ্টেম আহিব ডেচিমাল আহিব আপোনালোকক মই চ'ৰ্চো কৰি দিম ওকে ক'ৰ পৰা পঢ়িব লাগে কোনটো বুকছ ফ'ল' কৰিব লাগে ওকে আপোনালোকে ভিডিঅ'টো এণ্ডিংলৈকে চাই থাকিব আৰু মাৰ্কছ ডিষ্ট্ৰিবিউশ্যনো মই দেখাই দিম কোনটো টপিকৰ পৰা কিমান মাৰ্ক আহে ফাৰ্ষ্ট হ'ল নাম্বাৰ চিষ্টেম ভেৰি ইম্পৰ্টেণ্ট ডেচিমাল LCM লগতে LCM লগতে HCF এড কৰি ল'ব HCF LCM HCF ৰেচিঅ' এণ্ড প্ৰপৰ্চন মেনচুৰেশ্যন টাইম এণ্ড ডিষ্টেঞ্চ প্ৰফিট এণ্ড লছ জিঅ'মেট্ৰি এই জিঅ'মেট্ৰিটো মই ষ্টাৰ মাৰ্ক দি দিম জিঅ'মেট্ৰিৰ পৰা ঢেৰ কুৱেশ্যন আহে জিঅ'মেট্ৰি ওকে জিঅ'মেট্ৰি আৰু ট্ৰিগন'মেট্ৰি পৰা মানে মুঠতে জিঅ'মেট্ৰি ছেকশ্যনৰ পৰা যদি বেলেগ টপিকৰ পৰা 2-3টা আহে তেন্তে জিঅ'মেট্ৰি ছেকশ্যনৰ পৰা 4-5টা মান আহে হা স্কুৱেৰ ৰুট আহে কেলেণ্ডাৰ এণ্ড ক্লক আহে বডমাছ আহে ফ্ৰেকশ্যনছ আহে HCF এড কৰা আছে পাৰ্চেণ্টেজ আহিব টাইম এণ্ড ৱৰ্ক কম্পাউণ্ড ইণ্টাৰেষ্ট চিম্পল ইণ্টাৰেষ্ট এলজেব্ৰা এলিমেণ্টাৰী ষ্টেটিষ্টিক্স এজ কেলকুলেশ্যনছ প্ৰাইভেট চিষ্টেম এইবিলাক হয় আপোনাৰ মেথছৰ চিলেবাছ ওকে এই 20টা টপিক হ'ব আপোনালোকৰ মেথছৰ চিলেবাছ আহে এতিয়া আমি চাওঁ মাৰ্ক ডিষ্ট্ৰিবিউশ্যন এইবিলাক চব প্ৰিভিয়াছ ইয়েৰ বেছত আপোনালোকৰ মাৰ্ক ডিষ্ট্ৰিবিউশ্যন কৰা হয় যেনেকৈ নাম্বাৰ চিষ্টেমৰ কেইটা কুৱেশ্যন আহে 3টা বা 4টা কুৱেশ্যন আহে নাম্বাৰ চিষ্টেম চিম্প্লিফিকেশ্যন 2টা বা 3টা ওকে যেনেকৈ DI ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ পৰা এটা কুৱেশ্যন আহে জিঅ'মেট্ৰি ট্ৰিগন'মেট্ৰিৰ পৰা 2-3টা নৰ্মেলি এইটো যোনটো এই যোনটো ছেকশ্যনত আছে ইয়াতে অলপ 4-5টা মান হৈ যায় কেতিয়াবা হা নৰ্মেলি এটা দুটা নৰ্মেল হয় কিন্তু কেতিয়াবা 4-5টা আহি যায় এই টপিকৰ পৰা ওকে তাৰপিছত চিম্পল ইণ্টাৰেষ্ট 2-3 এইবিলাক চব মাৰ্কছ ডিষ্ট্ৰিবিউশ্যন মানে 2টা বা 3টা কুৱেশ্যন যদি 1-2 আছে মানে এটা বা 2টা কুৱেশ্যন আহে ৰেচিপ্ৰপৰ্চন 2টা বা 3টা কুৱেশ্যন আহিব পাৰ্চেণ্টেজৰ পৰা 2টা বা 3টা কুৱেশ্যন আহিব মেনচুৰেশ্যনৰ পৰা 2টা বা 3টা কুৱেশ্যন আহিব তেনেকৈ ওকে এইবিলাক আপোনালোকে নোট কৰি ল'ব ঠিক আছে এতিয়া আমি আহোঁ ৰিজনিং টপিক ওকে ৰিজনিং চিলেবাছ ৰিজনিঙত কি থাকে আপোনাৰ এনালজি থাকিব কোডিং ডিকোডিং থাকিব ৰিলেশ্যনশ্বিপ থাকিব জাম্বলিং ডাটা DI insufficiency similarities and differences classification statement argument alphabetical series mathematical operations syllogism Venn diagram conclusion decision making number series analytical reasoning direction सबसे हमारा কিছুমান টপিকস কি পঢ়িছে যেনেকৈ কি আছিলে এজেছৰ কুৱেশ্যন আহে বয়সৰ এজৰ কুৱেশ্যন আহে তাৰপিছত কি আহে আপোনাৰ ৰিলেশ্যনশ্বিপ মই ক'লো নাই ৰিলেশ্যনশ্বিপ আহে যেনে কৈ দিব যে সেই যোনটো ল'ৰা ফটোত আছে সেই ফটোটো মোৰ মামাৰ ল'ৰাৰ বাইদেউৰ ছোৱালী তেতিয়াহ'লে মোৰ আইতাৰ সেই ল'ৰাটো কি হ'ব তেনেকৈ ধৰণৰ কুৱেশ্যন ৰিলেশ্যনশ্বিপ মানে ককাই হয়নে আইতা হয়নে খুৰা হয়নে মা হয়নে দেউতা তেনেকুৱা ধৰণৰ কুৱেশ্যন আহে ৰিলেশ্যন জাম্বলিং এইবিলাক গোটেইখিনি ওকে মই আপোনালোকক দেখাই দিম বস্তুবিলাক কি হয় এইবিলাক হয় চিলেবাছ আৰু মাৰ্ক ডিষ্ট্ৰিবিউশ্যন চাব যেনেকৈ এনালজি টপিকৰ পৰা 3টা বা 4টা কুৱেশ্যন আহে ওকে হায়েষ্ট ৱেটেজ থাকে এইটো নাম্বাৰ চিৰিজৰ পৰা 2টা বা 3টা কোডিং ডিকোডিং বা 3টা বা 4টা কোডিং ডিকোডিং ভেৰি ইম্পৰ্টেণ্ট না মেথমেটিকেল অপাৰেশ্যন 2টা বা 3টা সিমিলাৰিটি ডিফাৰেন্স 2টা বা 3টা ৰিলেশ্যনশ্বিপ ব্লাড ৰিলেশ্যন এনালিটিকেল ৰিজন 2-3 সিলোগিজম জাম্বলিং ভেন ডায়াগ্ৰাম ভেৰি ইম্পৰ্টেণ্ট হৈ যায় ইজি থাকে পাজেল 2টা বা 3টা কুৱেশ্যন থাকে ডাটা সাফিচিয়েন্সি থাকিব ষ্টেটমেণ্ট এণ্ড কনক্লুজন থাকিব ডিচিজন মেকিং আৰু এইবিলাক গোটেইখিনি টপিক আমাৰ থাকিব আপোনাৰ ৰেলৱে এক্সামছত ওকে
এটা সবচেয়ে মেইন আৰু টাফ অলপ যোনটো মানুহে মানে টাফ পাই যায় জিকে জিএছ মানে ক'ব নোৱাৰি কোনটো ক'ৰ পৰা আহি যাব যেনেকৈ মই ইয়াতে ক'লো ব্লাড ৰিলেশ্যন মই এটা নহয় দুটা কুৱেশ্যন আহিবই 110% চিয়'ৰ দুটা বা তিনিটা কুৱেশ্যন আপোনাৰ আহিবই ব্লাড ৰিলেশ্যনত কিন্তু জিকে ইজ আনপ্ৰেডিক্টেবল মানে যিকোনো টপিক আহি যাব পাৰে অ'কে যেনেকৈ আপোনালোকে পঢ়িব লাগিব কালচাৰেল কাৰেণ্ট ইভেণ্টছ মানে নিউজ পঢ়িব লাগিব CA কাৰেণ্ট এফেয়াৰ্ছ অ'কে নেশ্যনেল ইণ্টাৰনেশ্যনেল বোথ হিষ্ট্ৰী অফ ইণ্ডিয়া জিঅ'গ্ৰাফী অফ ইণ্ডিয়া এণ্ড ৱৰ্ল্ড অ'কে ইণ্ডিয়ান পলিটি এণ্ড গভৰ্নেন্স পঢ়িব লাগিব ইণ্ডিয়ান ইকনমি পঢ়িব লাগিব জেনেৰেল চায়েন্স মই একদম কৈ চাব 7টা বা 8টা কুৱেশ্যন আহে মই কৈ আছিলোঁ অ'কে 7টা বা 8টা কুৱেশ্যন আপোনালোকৰ চায়েন্সৰ আহে আৰু চায়েন্সৰ কাৰণে কোনো টপিক কোনটো কি বুক পঢ়িব লাগিব ক্লাছ 9ৰ আৰু ক্লাছ 10ৰ চায়েন্স বুক মোৰ দেন চাফিচিয়েণ্ট ইয়াৰ বাহিৰে আৰু একো পঢ়িব নালাগে দেই চায়েন্সৰ কাৰণে মেক্সিমাম ষ্টুডেণ্টবিলাকে লুচেন জিকে ওলাই যাব ডাঙৰ ডাঙৰ তাতে ডাঙৰ ডাঙৰ চেপ্টাৰ পঢ়িব তাৰ পৰা এটা কুৱেশ্যন কমন নপৰে পঢ়িব কিন্তু মানে ইমান ডাঙৰ কিতাপ অ'কে লুচেন জিকে পঢ়িব কিন্তু ডাঙৰ কিতাপ কিন্তু আপোনালোকে যদি ক্লাছ 9-10ৰ ডাইৰেক্ট কুৱেশ্যন আপুনি দেখা পাব যদি আপোনালোকে প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ যদি আপোনালোকে চায় অ'কে তাতে ক্লাছ 9-10ৰ পৰা ডাইৰেক্ট ষ্টেটমেণ্ট আছে তাতে অ'কে চ' সেইকাৰণে আপোনালোকে ক্লাছ 10-9-10ৰ কিতাপ চায়েন্সৰ কিতাপ ভালকৈ চাব আৰ্ট এণ্ড কালচাৰ আহিব ইণ্ডিয়ান লিটাৰেচাৰ আহিব মনুমেণ্ট প্লেচেছ চাইণ্টিফিক জেনেৰেল চাইণ্টিফিক এণ্ড টেকনলজি ডেভেলপমেণ্ট UN ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ পৰা কুৱেশ্যন আহে এটাও দুটা আহে হা যেনেকৈ আপোনালোকক সুধি দিব যে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ হেডকোৱাৰ্টাৰ ক'ত হয় অ'কে আৰু যদি কিবা প্ৰগ্ৰাম হৈছে দেন যদি এনভাইৰনমেণ্ট ডে হৈছে দেন ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে হৈছে তেনে কেনেকুৱা ধৰণৰ থিম থৈছে অ'কে থিম সুধি দিব আৰু তেনেকুৱা ধৰণৰ এনভাইৰনমেণ্টেল ইছ্যুজ অ'কে বেচিক কম্পিউটাৰ এপ্লিকেশ্যন এইটো চাব এইটো দুটা তিনিটা কুৱেশ্যন আহে কম্পিউটাৰ মানে মাদাৰ বৰ্ড আপোনাৰ চেণ্ট্ৰেল প্ৰচেছিং ইউনিট মেমৰি ইউনিটৰ পৰা আহিব কিবা কিবি ধেৰ কুৱেশ্যন তাৰপিছত ফেমাছ পাৰ্চনেলিটিজ মানে কেনেকৈ যেনেকৈ ডাঙৰ পাৰ্চনেলিটি যোনে ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ কোন আছিলে ফাৰ্ষ্ট চিফ মিনিষ্টাৰ কোন আছিলে ফিমেল চিফ মিনিষ্টাৰ ফাৰ্ষ্ট ওমেন টু গ' টু স্পেচ তেনেকুৱা ধৰণৰ ফেমাছ পাৰ্চনেলিটিজ আৰু ষ্টেটিক জিকে আপোনাৰ কি সোমায় ষ্টেটিক জিকেত আপোনালোকক কি সোমাব তাতে সোমাব আপোনাৰ কি কয় লংগেষ্ট ব্ৰিজ শ্বৰ্টেষ্ট ব্ৰিজ বায়'স্ফিয়াৰ ৰিজাৰ্ভ কোনটো আছে নেশ্যনেল পাৰ্ক ক'ত আছে কি আছে কিমানটা আছে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট কেইটা আছে কোনটো ষ্টেটত কেনেকুৱা ধৰণৰ ভাষাবিলাক আছে কালচাৰ ট্ৰাইববিলাক কি কোনটো ফেষ্টিভেল ক'ত কেতিয়া চেলিব্ৰেট হয় তেনেকুৱা ধৰণৰ বস্তুবিলাক আপোনাৰ ষ্টেটিক জিকেত পৰে অ'কে চ' এইবিলাক আমাৰ এই তিনিটাই আপোনালোকৰ চিলেবাছ অ'কে এই তিনিটা যদি আপোনালোকে এই তিনিটা ছেকশ্যন ভালকৈ কৰে আপোনালোকৰ চিলেকশ্যন হয় আৰু যদি আপোনালোকে কিবা বুক ফ'ল' কৰে দেন বুক লিষ্ট আপোনালোকক কৈ আছোঁ লুচেন জিকে অ'কে লুচেন জিকে অ'কে ভেৰি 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 ইম্পৰ্টেণ্ট মেথছৰ কাৰণে আপোনালোকে যিকোনো বুক ফ'ল' কৰিব পাৰে আপোনালোকে লুচেণ্টৰো পায় অ'কে ধেৰ পায় বুকছ অ'কে মই বুকছ এনেকৈ স্পেচিফিক নাম নলওঁ কিন্তু আপোনালোকে বুকছ ধেৰ পাব ভাল পাব্লিছাৰত যেনেকৈ ৰিজনিঙো অ'কে কিন্তু এটা বুক আছিলে একজেক্টলি মই নামটো পাহৰা নাই মই কমেণ্ট ছেকশ্যনত কিবা কৰি দিম পিন কৰি দিম আপোনাৰ 3টা বুকৰ নাম আপোনালোকে চাই ল'ব তাৰপৰা পাৰ্চেছ কৰিব পাৰিব তাতে মানে ধেৰ প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ তাতে আছিলে একজেক্টলি মই নামটো পাহৰিছোঁ এতিয়া মই এইটো কৈ দিম আৰু যদি আপোনালোকে চাব এইবিলাক বস্তু আপোনালোকে মানে নোটছ বনাব লাগিব এইবিলাক বুকৰ পৰা প্ৰেক্টিছৰ কাৰণে কিন্তু আপোনালোকৰ কাৰণে মই ৰেলৱে কাৰণে আৰু ADR কাৰণে DSS কাৰণে যিকোনো এক্সাম যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰিছে আপোনালোকৰ কাৰণে এটা ৰেডিমেড নোট মই প্ৰিপেয়াৰ কৰিছোঁ আপোনালোকে চাব ৱেইট আপোনালোকৰ কাৰণে মই পুৰা পেইড নোটছ ৰেডি কৰিছোঁ আপোনালোকে এভৰি টপিকৰ PDF হ'ব যেনেকৈ ষ্টেটিক জিকে মই ক'লোঁ যোনটো আপোনালোকৰ ৰেলৱে লাগিব ৰিজনিং আছে মেথছৰটো ওৱান অফ দ্য বেষ্ট PDF আপোনালোকে চাব পাৰিব ইয়াতে টোটেল আপোনালোকৰ 440টা পেজৰ PDF হয় নোটছ হয় মানে যেতিয়া আপুনি কিবা এটা ক্লাছ আপোনালোকে নোটছ বনোৱা এটা ঝঞ্ঝাত থাকি যায় ন টাইম ৱেষ্ট হয় নোটছ বনাওঁতে আপোনালোকক মই ৰেডিমেড হেণ্ড ৰিটেন নোটছ হয় এইবিলাক চাব হেণ্ড ৰিটেন নোটছ আপোনালোকৰ কাৰণে ৰেডি আছে মেথছ আৰু ৰেলৱেত যদি আপোনালোকে মেথছ আৰু ৰিজনিঙত ভাল পাৰফৰ্ম নকৰে আপোনালোকৰ চিলেকশ্যন ডাইৰেক্ট ৰখি যাব মেথছ আৰু ৰিজনিঙত আপোনালোকে ভাল মাৰ্ক স্ক'ৰ কৰিবই লাগিব আৰু ইমান টান নাহে ঠিক আছে তো আপোনালোকে চাব যোনটো ৰেলৱে চিলেবাছ নম্বৰ চিষ্টেম LCM পাৰ্চেণ্টেজ এভাৰেজ চাৰ্জ এণ্ড ইণ্ডিচেছ চিম্প্লিফিকেশ্যন প্ৰফিট চিম্পলিফিকেশ্যন কম্পিউটাৰ ডিছকাউণ্ট মিক্সাৰ এলিগেশ্যন টাইম স্পীড এভৰি টপিক ইজ কভাৰ টোটেল 24টা টপিক কভাৰ আছে আৰু এভৰি ট্ৰিপছ এণ্ড ট্ৰিক্স নোটছ কনচেপ্টছ মেথছৰ টোটেল আপোনালোকে চাব পাৰে তাতে 447টা পেজৰ PDF হয় আপোনালোকৰ কাৰণে এই গোটেই PDFটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হ'ব লগতে আছে আমাৰ ৰিজনিঙৰ PDF মই কৈছোঁ ৰেলৱেত মেথছ আৰু ৰিজনিঙত ভাল স্ক'ৰ কৰিব লাগিব কাৰণ মেথছ মেক্সিমামে GK মেক্সিমামে পঢ়ে কিন্তু ৰিজনিঙত টান পায় যেনেকৈ এইটো চাব চিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যন হয় অসমীয়াতো আছে ইংলিছতো আছে কুৱেশ্যন আনচাৰ চলিউশ্যনছ টিপছ এণ্ড ট্ৰিক্স অ'কে ভেন ডায়েগ্ৰাম আছে এভৰি টপিক ইজ কভাৰ্ড হিয়াৰ ৰিজনিঙত চাব টোটেল 145 পেজৰ হয় TDS কোডিং ডিকোডিং কেলেণ্ডাৰ ক্লক ডাই চিটিং এৰেঞ্জমেণ্ট ভেন ডায়েগ্ৰাম ব্লাড চিষ্টেম চিলোগিজিম ক্লাছিফিকেশ্যন কাউণ্টিং ফিগাৰ মিচিং নম্বৰ এভৰিথিং অ'কে এভৰিথিং ইজ এভেইলেবল চ' যদি আপোনালোকে এই কোৰ্চখন ল'ব বিচাৰে PDF কোৰ্চ আপোনালোকে কণ্টেক্ট কৰিব 9
9395933100 ইয়াতে কণ্টেক্ট কৰিব আপোনালোকে নোটছ পাই যাব এই গোটেইখিনি নোটছ আপোনালোকৰ 299 দিয়া হ'ব আপোনালোকে আমাৰ টিমক কণ্টেক্ট কৰিব আমাৰ টিমে আপোনালোকক বস্তুখিনি PDF খিনি আপোনালোকক পঠাই দিব আৰু আপোনালোকে ডেমো চাব পাৰে ওকে এতিয়া নেক্সট টপিকটো চাব আপোনাৰ দ্যাট ইজ এক সেকেন্ড ওকে এতিয়া আমাৰ নেক্সট টপিক যোনটো হয় আমাৰ ষ্টেটিক জিকে কি থাকিব ষ্টেটিক জিকে ওকে ষ্টেটিক জিকে সব টপিক কভাৰ থাকে আৰু এইটো যোনটো PDF হয় আপোনালোকে যিকোনো কম্পিটিটিভ এক্সামছৰ কাৰণে ইউজ কৰিব পাৰে হা এটা চাব পাৰে লিষ্ট অফ কেবিনেট মিনিষ্টাৰ নেশ্যনেল পাৰ্কছ টাইগাৰ ৰিজাৰ্ভ ৱাইল্ড লাইফ চেঞ্চুৰী হাইড্ৰ পাৱাৰ ইম্পৰ্টেণ্ট ইণ্ডিয়ান চিটিজ লোকেটেড নিয়াৰ ৰিভাৰ বেংকছ ইণ্ডিয়ান ডেমছ ৰিভাৰ্ছ ৰিভলিউশ্যন ইন ইণ্ডিয়া যেনেকৈ হোৱাইট ৰিভলিউশ্যন গ্ৰীণ ৰিভলিউশ্যন ব্লু ৰিভলিউশ্যন কোনে ষ্টাৰ্ট কৰিছিলে কেতিয়া ষ্টাৰ্ট কৰিছিলে ক'ত চাগে হেডকোৱাৰ্টাৰ টেগ লাইনছ অ'কে যেনেকৈ SBI ষ্টেট বেংক অফ ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে ইউকো বেংকৰ হেডকোৱাৰ্টাৰ ক'ত আছে LIC হেডকোৱাৰ্টাৰ ক'ত আছে লিষ্ট অফ এয়াৰপৰ্টছ ইন ইণ্ডিয়া চেঞ্চাছ অফ ইণ্ডিয়াছ গোটেইখিনি টপিক চাব ফেমাছ মানে ঢেৰ টপিক আপোনালোকে মানে 148 পেজৰ হয় একদম বহুত ধুনীয়াকৈ আপোনালোকৰ নোটছ বনাব নালাগে একদম ঝঞ্ঝট খতম হৈ যাব খালি আপোনালোকে পঢ়িব লাগে বাছ সিমানে নোটছ বনাব নালাগে যদি পাৰে প্ৰিণ্ট আউট কৰিব যদি প্ৰিণ্ট আউট নকৰে আপোনালোকৰ লেপটপ টেবলেট মোবাইল যিহেতু আছে আপোনালোকে গোটেইখিনিৰ পৰা আপোনালোকে চাই মুখস্থ কৰি থৈ দিব পাৰিব অ'কে নোটছ বনালে আপোনালোকৰ টাইম ৱেষ্ট হয় তাতকৈ আপোনালোকে ডাইৰেক্ট ৰেডিমেড নোটছ আপোনালোকে প্ৰিণ্ট আউট কৰি লওক আৰু নিজে কম্পাইল কৰা হয় ওৱান অফ দ্য বেষ্ট নোট আৰু হাই কোৱালিটি নোট জিকে টিপছ এণ্ড ট্ৰিক্স পাব চাব এতিয়া ঢেৰ জিকে টিপছ এণ্ড ট্ৰিক্স থাকে যেনেকৈ আমাৰ ছায়েন্সৰ টপিক মই কৈছিলোঁ এতিয়া টাইপছ অফ হোৱাইট ব্লাড চেলছ সুধি দিব পাৰে যে হোৱাট আৰ দ্য টাইপছ অফ হোৱাইট ব্লাড চেলছ তাতে আমাৰ অপশ্যন দি দিব এটা ভুল দিব আপোনাৰ ঠিক কৰিব লাগে কোনটো ভুল তেনেকুৱা ধৰণৰ কুৱেশ্যন দিব চ' ইয়াতে নিমনিক্স দিয়া আছে নিমনিক্স কি হয় নেভাৰ লেট ইয়ৰ মম্মা ইট বিনছ অ'কে এইটো ট্ৰিক হয় যদি আপোনাৰ নামটো পাহৰি যায় নেভাৰ লেট মম্মা ইট বিনছ নেভাৰৰ এনটোৰ পৰা নিউট্ৰফিলছ এলৰ পৰা লিম্ফোচাইটছ অ'কে এমৰ পৰা মনোচাইটছ এই টিৰ এইটো ই হয় ইট বানাই ইৰ পৰা ইঅ'চিনোফিলছ আৰু বি পৰা বেছ'ফিলছ এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক্স একদম ঢেৰ পাব ইয়াতে যেনেকৈ আপোনাৰ কালা আজাৰ অ'কে কালা আজাৰ যোনটো বেমাৰ হয় সেইটো কোনটো ডিজিজ স্প্ৰেড কৰে যেনেকৈ কে এল ৰাহুল আমি যদি চাওঁ ন কে এল ৰাহুল ক্ৰিকেটৰ তাৰ কে এল ৰাহুলৰ কে এল পাৰ্টটো কে এল পৰা কালা আজাৰ এল পৰা লেছমেনিয়া কালা আজাৰ ডিজিজখন কিবা কৰে যেনেকৈ নেক্সট হ'ল শ্লিপিং চিকনেছ যোনটো মানে মানুহবিলাকে সদায় বহুত টোপনি যায় মানে তেনেকুৱা ধৰণৰ বেমাৰৰ কাৰণে কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট হয় ST বুলি কয় এছ পৰা শ্লিপিং চিকনেছ টি পৰা কি হয় ট্ৰিপছ'ন'মা SSCত বহুত বাৰ অহা কুৱেশ্যন হয় এইটো চাব টিপছ এণ্ড ট্ৰিক্স এভৰি টিপছ এণ্ড ট্ৰিক্স মেক্ৰ' নিউট্ৰিয়েণ্টছ কি হয় কুৱেশ্যনত দি দিব ঢেৰ এনেকৈ দি দিয়ে হা CHON কেপ কাৰ্বন ডাই অক্সাইড হাইড্ৰজেন অক্সিজেন এইবিলাক দি দিব তাতে কিছুমান মাইক্ৰ' নিউট্ৰিয়েণ্টো দি দিব তাতে কুৱেশ্যনত আৰু কৈ দিব যে কোনটো মাইক্ৰ' নিউট্ৰিয়েণ্ট হয় আৰু কোনটো মেক্ৰ' নিউট্ৰিয়েণ্ট মেজৰ ফুলে দি দিব পাৰে আৰু কৈ দিব যে চাৰিটা অপশ্যন দি দিব এইটো ইয়াতে চাৰিটা অপশ্যন মেক্ৰ' নিউট্ৰিয়েণ্টছ হৈছে ইয়াতে এটা মাইক্ৰ' নিউট্ৰিয়েণ্টছ কোনটো মাইক্ৰ' নিউট্ৰিয়েণ্টছ তেনেকৈ টিক কৰিব দিব পাৰে চ' CHON কেপ এইটো আমাৰ ট্ৰিক হয় CHON কেপ চিৰ পৰা কি হয় কাৰ্বন H পৰা হাইড্ৰজেন O পৰা অক্সিজেন N পৰা নাইট্ৰজেন AC পৰা কেলছিয়াম তাৰপিছত AC পৰা কেলছিয়াম আৰু P পৰা ফছফৰাছ ঠিক আছে তেনেকৈ 7 এছপেক্টছ অফ লাইফ গ্ৰীণ এণ্ড ছায়েন্সৰ এভৰি কুৱেশ্যন ইজ দেয়াৰ অ'কে যেনেকৈ ট্ৰপিকেল ডিজিজেছ ট্ৰিজবিলাক কেনেকুৱা ধৰণৰ ট্ৰপিকেল ডিজিজেছ ড্ৰাই ট্ৰিজ কোনটো হয় পাক কা তাবেলা অ'কে পাকিস্তান কা তাবেলা মানে পাক কা তাবেলা পাক পি পৰা পালাছ এ পৰা এমাল্টাছ কে পৰা খেৰ অ'কে তাৰপিছত এই টিৰ পৰা টেণ্ডু অ'কে তাৰপিছত এই যোনটো এৰ পৰা কি হ'ব এক্সেলুট আৰু বিৰ পৰা বেল অ'কে এইবিলাক চব ট্ৰিক্স হয় এইবিলাক চব যেনেকৈ ট্ৰপিকেল ডেচিডিয়াছ ম'ষ্ট্ৰিজ এইটো ড্ৰাই ট্ৰিজ এইটো ম'ষ্ট্ৰিজ SSSAT এইটো আপোনাৰ ট্ৰিক হয় চ' এছৰ পৰা চেণ্ডেলউড এছ পৰা ছাল এছ পৰা চিছেম এ পৰা আমলা টিৰ পৰা টিক অ'কে ভেৰি ভেৰি চিম্পল যেনেকৈ মানে ডিক্ৰিজিং অৰ্ডাৰ অফ ৱাটাৰ অন আৰ্থ ছাৰ্ফেচ ডিক্ৰিজিং অৰ্ডাৰ এইবিলাক ঢেৰ টোটেল 70 পেজেছৰ PDF হয় 70 পেজেছৰ PDF হয় মোৰ দেন আপোনালোকে 120তকৈ বেছি আপোনালোকে টিপছ এণ্ড ট্ৰিক্স পাব ইয়াতে মুখস্থ কৰিবৰ কাৰণে যেনেকৈ নদী সুধি দিয়ে যেনেকৈ ৰাইট বেংক গোদাবৰী ৰিভাৰৰ যদি লেফ্ট বেংক ট্ৰিবিউটাৰিজ কোনটো হ'ব তেতিয়া আপোনালোকে নিমনিক মাৰ কৰিব পাৰিব পিয়'ৰ পেন ৱাজ ৱেষ্টেড ইন ছাবজেক্ট অ'কে পিয়'ৰ পেন ৱাজ ৱেষ্টেড ইন ছাবজেক্ট এতিয়া পিয়'ৰ পৰা PUR পৰা পূৰ্ণা ৰিভাৰ অ'কে তাৰপিছত পেনৰ পৰা পেনগংগা ৰিভাৰ অ'কে তাৰপিছত WR পৰা ৱাৰ্ধা ৰিভাৰ অ'কে ৱেষ্টেডৰ WA পৰা কি হ'ব ৱেংগংগা ৰিভাৰ অ'কে তাৰপিছত এছৰ পৰা কি হ'ব SAB পৰা চাবাৰী ৰিভাৰ যেনেকৈ নৰ্থ বেংক ৰাইট বেংক ট্ৰিবিউটাৰিত চিপ্ৰা মামা কি দানি চিৰ পৰা চিনফানা PRA পৰা প্ৰভাৰা MA পৰা মঞ্জিৰা MA পৰা মনেৰ অ'কে DA পৰা কি ডৰনা NA পৰা কি
নাৰ্চাৰী এইবিলাক চব টিপছ হয় এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক্স ধেৰ পাব আপোনালোকে ইয়াতে অ'কে চ' এভৰি টপিক যেনেকৈ আছাম স্পেচিফিক ইংলিছ আপোনালোকে যদি বেলেগ এজনৰ কাৰণে প্ৰিপেৰেশ্যন কৰে তেতিয়া আপোনালোকে পাব ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান পলিটি অ'কে ধেৰ কণ্টেণ্ট আপোনালোকে পাব যদি আপোনালোকে পাৰ্চেছ কৰিব বিচাৰে আপোনালোকে পিন ছেকশ্যনত আপোনালোকে নম্বৰ আপোনালোকক দি দিছোঁ আপোনালোকে ইয়াতে কণ্টেক্ট কৰি আপোনালোকে টোটেল 149টা পেজেছ পাব আপোনালোকে 1299ত আপোনালোকে 11টা নহয় 12টা PDF পাব আপোনালোকে কণ্টেক্ট কৰি লৈ ল'ব পাৰিব আপোনালোকে নিজৰ প্ৰিপেৰেশ্যন বুষ্ট কৰিব পাৰিব অ'কে চ' মই কমেণ্টত মই পিন কৰি দিম ফোন নম্বৰ তাতে আপোনালোকে কণ্টেক্ট কৰি আপোনালোকে চাই ল'ব পাৰিব এণ্ড দেন আপোনালোকে নিজৰ প্ৰিপেৰেশ্যন বুষ্ট কৰিব পাৰিব চ' টিল দেন কিপ হিয়াৰ বেষ্ট অফ লাক থেংক ইউ ৱাচিং দ্য ভিডিঅ'